তুমিও আপাক নাচি দিয়া, নহলে সিহঁতে আমাক বেয়া পাই থকা বুলি ভাবিব। নোৱাৰো মই, তুমিয়ে নাচা গৈ যোৱা, ভনীৰা আই পি এছ হৈ আহিছে নহয়। আমি তেতিয়াই আদ্যাক মাৰি পেলাব লাগিছিল। তাক সেইদিনাই মাৰি পেলোৱা হ'লে আজি তাই এই ভাল খবৰটো নুশুনিলোহেঁতেন। সিহঁতক আজি মই মজা দি আছো, জুৱা খেলিব আহিছে ইয়াত। নাযাবি ৰাতিখন অকল অকলে, মদ খাই মাতাল হৈ আছে। সেই একো কৰিব নোৱাৰে ইহঁতে, ইহঁতৰ অভদ্ৰামী বন্ধ কৰিব লাগিব। অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।